Sao bơi. আজি এই পবিত্র খনত অসম দিবসৰ লগত সংগতি রাখি যি আমাৰ ভবিষ্যৎ প্ৰজন্মই তেওঁ আদৰ্শ লব লাগে বুলি মই ভাবো। আৰু এটা কথা ঠিক, যি গড় অসমৰ ভেটি গঢ়ি থৈ গল, সেই গড় অসমৰ ভেটি গঢ়োতাজনৰ আজি প্ৰচাৰ বিভাগৰ সম্পাদক অংকুৰ চেতিয়াকে কম সুদীৰ্ঘ 13 বছৰে তেওঁ সেইখন দেশৰ ককায়েক ৰজা হোৱাৰ কাৰণে তেওঁৰ অস্তিত্ব সংকটত হব বুলি ভাবিয়ে বা বেলেগ ৰাজ্য প্ৰতিষ্ঠা কৰো বুলি ভাবিয়ে এতিয়া চুকাফা কেৱল আহোমৰ এজন বীৰ নহয় বা স্বৰ্গদেউ নহয়, তেখেত সমগ্ৰ অসমীয়া জাতিৰ বীৰ স্বৰ্গদেউ। তেখেতে সমগ্ৰ অসমীয়া জাতিৰ কাৰণে সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি এই বৰ অসম গঢ়িছিলে। গতিকে সেইকাৰণে আজিৰ তাৰিখত এই বৰ অসম হিচাপে প্ৰতিষ্ঠা হৈ আছে। যিদৰে জাতি জনগোষ্ঠী সকলো অসমীয়া ৰাইজে স্মৰণ কৰিব লাগিছিলে, কিন্তু এই আমি সৰু টাইম চেণ্টাৰ পৰীক্ষা হোৱা নাই। দুই এক জাতীয় সংগঠন আৰু টাই আহোমৰ দুই এক সংগঠনৰ বাহিৰে আজি চুকাফা দিৱসটো কিন্তু উদযাপন কৰা আমি পৰিলক্ষিত হোৱা নাই। গতিকে আমি ৰাজ্য চৰকাৰখনকো অনুৰোধ জনাম যে জাক জমকীয়াৰে চুকাফা দিৱস পাতিব লাগে, লগতে সমগ্ৰ অসমীয়া জাতিয়ে এই চুকাফা দিৱসটো পাতিব লাগে। ভৱিষ্যত প্ৰজন্মৰ কাৰণে, ভৱিষ্যত প্ৰজন্মই এই চুকাফাক জানিবৰ কাৰণে এই দিৱসটো পতাটো প্ৰয়োজনবোধ বুলি আমি টাই আহোম ছাত্ৰ সন্থাই অনুৰোধ কৰিছোঁ। কিন্তু এটা কথা ঠিক, যে যিদৰে আমাৰ লাচিতক আজিৰ তাৰিখত, মহাবীৰ লাচিত বৰফুকনক আজিৰ তাৰিখত চৰকাৰখনে প্ৰতিষ্ঠা কৰিবলৈ আগবাঢ়ি গৈছে, খুব আদৰণীয় পদক্ষেপ লৈছে, কিন্তু চুকাফা দিৱসৰ লগত সংগতি ৰাখি আমাৰ ৰাজ্য চৰকাৰখনে যি চুকাফা বঁটা প্ৰদান কৰিছিলে, এই বঁটা প্ৰদান কৰাৰ ক্ষেত্ৰতো আজি তেওঁ ৰাজ্য চৰকাৰ আমি দেখা নাই। গতিকে চুকাফা বঁটা যি প্ৰচলিত হৈ আছিলে, এই চুকাফা বঁটা প্ৰদান কৰিবলৈ আমি ৰাজ্য চৰকাৰখনক অনুৰোধ জনাইছোঁ।